মানে নিৰামিষ পঞ্চাশ টকা মাছ মাংসটো ফ্ৰী আছে খুলি দিলো বাবাক বাবাই লাগিব আৰু বাবা বুলিয়ে তাত বহি বহি ভাবিলো মই গাড়ী চলাইছিলো আগত গাড়ী চলাই একো লাভ নহ'ল মোৰ ভাবিলো হোটেলখনৰ নামটো মই মহাদেৱ পিতাৰ নামতে দি দিওঁ বাবা হোটেল সেইকাৰণে বাবা ইফালে আছে বাবাটো লগতে আছে মোৰ আমি ইয়াৰে চশমা পিন্ধিলে ধৰিব নোৱাৰিবও পাৰে কিছুমান খুলি দিয়ে কৈ দিলো আৰু হয় মালিংগাৰ প্লিয়াৰ আছিল না অলপ ভাল লাগে আৰু তাকৰ চুলি কেইডাল তাৰমানে অলপ পাক খাইছে না সেইকাৰণে মই ইয়াৰ দৰে ৰাখি দিছো মাছ খাই মাংস খাই যি খাই পঞ্চাছ টকা লাগে টকা মাছ ভাত মাংস ভাত বা কণী খায় মাত্ৰ পঞ্চাছ টকাকৈ নমস্কাৰ মই ৰঞ্জন হাজৰিকাই টাইমলৈ স্বাগতম জনাইছোঁ এখন বিশেষ হোটেলত আহি আমি উপস্থিত হৈছোঁ হোটেলখনৰ নাম হৈছে বাবা হোটেল মূল্য বৃদ্ধিৰ দিনত পঞ্চাছ টকাতে মাছ মাংস ভাত এইখন হোটেলত পোৱা যায় আনলিমিটেড খানা খাব পাৰিব আপোনালোকে আৰু এইখন হোটেল আছে দক্ষিণ কামৰূপৰ ৰামপুৰত ৰামপুৰৰ চকতে ৰাজপথৰ লগতে লাগি আছে আৰু এই হোটেলখনৰ ভিতৰলৈ আমি যাবলৈ চেষ্টা কৰিম এই হোটেলখনৰ নাম হৈছে বাবা হোটেল আৰু পঞ্চাছ টকাত আপোনালোকে মনত ৰাখিব পঞ্চাছ টকাত মাছ মাংস ভাত একেলগে খাব পাৰিব নমস্কাৰ মোৰ নামটো শ্ৰীতপন কলিতা ৰামপুৰৰে ল'ৰা হয় মই মানে মই পাব্লিকৰ লগত মিলিজুলি চলি আছোঁ বহুদিন হ'ল এঘাৰ বছৰ ৰানিং চলি আছে মানে দিয়াৰ পৰা পঞ্চাছ টকাতে খুৱাই আছোঁ আজিলৈকে আৰুতো পাঁচ বছৰমান খুৱাম বুলিয়েই ভাবি আছোঁ পঞ্চাছ টকাতে এই খুড়া হাতে আমাৰ বহু বছৰ ভাত খালে পঞ্চাছ টকাত কি কি পায় পঞ্চাছ টকাত আপোনাৰ চাটনি পাব নেমু পিঁয়াজ ভাজি জলকীয়া আচাৰ আৰু মাছ বা মাংস পাব যি খায় আৰু ভাত পাব দালি পাব মানে যিমান খাব পাৰে আৰু পঞ্চাছ টকাত সিমানখিনি পাই যাব পঞ্চাছ টকাত মাছ মাংস খাব পাৰিব পাৰিব মাছ মাছ বা মাংস এবিধেই পাব ফ্ৰী পাব মানে নিৰামিষ পঞ্চাছ টকা মাছ মাংসটো ফ্ৰী আছে ভাতৰ লগত মানে পঞ্চাছ টকাতে হৈ যাব বৃদ্ধিৰ দিনত কেনেকৈ আপোনাৰ এই পঞ্চাছ টকীয়া ভাত সম্ভৱ হয় আপোনাৰ তাৰমানে মই মানে বেলেগ হোটেলত ধৰক দিনত পঞ্চাছটা একশটা বিকে পইচা বেছি লয় আমি মানে পইচা কমকৈ লৈ বেছিকৈ বিকি আছোঁ মানে আমাৰ চাৰ্ভিচটো পূৰা ইণ্ডাষ্ট্ৰীৰ দৰে চলি আছে আৰু সেনেকৈ আমাৰ দুই এক টকা লাভ হ'লে বহুত হৈ যায় মানে চলিব পৰাটো হৈ যায় এইবিলাক আমাৰ কৰ্মচাৰী আছে আঠ দহজনমান কৰ্মচাৰীকেইটা আমি দুখীয়া কৰোঁ অঁ কৰ্মচাৰীকেইটাও দুখীয়া ঘৰত মানে মই সেইকেইটা সংস্থাপন দিছোঁ আৰু মানে কাম নকৰ কৰিব নহ'লেতো খাব নাপাব না আজিকালিতো কোনেও একো নিদিয়ে না সেইকাৰণে ইয়াতে লগাই থৈ দিছোঁ আৰু বাবা হোটেল নামটো কেনেকৈ আহিল মই বাবা হোটেল নামটো মনলৈ আহিল মই মানে ৰামপুৰ আঞ্চলিক শিৱ মন্দিৰ আছে দক্ষিণ কামৰূপ তাত বহি বহি ভাবিলোঁ মই গাড়ী চলাইছিলোঁ আগত গাড়ী চলে একো লাভ নহ'ল মোৰ তাৰপিছত ভাবি ভাবি বোলো মই এখন হোটেলে দি দিওঁ নেকি ভাবিলোঁ হোটেলখনৰ নামটো মই মহাদেৱ পিতাৰ নামতে দি দিওঁ বাবা হোটেল সেইকাৰণে বাবা ইফালে আছে বাবাটো লগতে আছে মোৰ মই সেইকাৰণে বাবা হোটেলে দি দিলোঁ আৰু তাৰমানে প্ৰায় মানুহ চিনাকিয়ে মানে জানে আৰু বাহিৰৰ মানুহ বেছি আহে বাবা বুলিয়ে বাবা দা বুলিয়ে জানে আৰু বাবা দা বুলিয়ে কয় নামটো নাজানে বহুত মানুহ নাজানে আজি মই ক'লো কাৰণে গম পালে কাষ্টমাৰ আহে তেওঁলোকে বাবা এটা বুঢ়িয়া বুলি কৈ দিয়ে আপুনি এই খুড়াকো সুধিব পাৰে বা এইফালে সুধিব পাৰে এইফালে খাই আছে ফাইটি কিবা লাগিব মানে ধুনিয়াকে চলি আছে আর এনেকে আর পঞ্চাশটা সিট আছে মানে এনেকে রাতি রাতেপার পর আটা সাড়ে আটটার পর ভাত রাতে দশটা লাস্ট স্টাইল মানে মই সিম্পল সিম্পল মই স্টাইল নকরো মানে মই জেনেকে তেনেকে পিনিলে হল এনেকে ভাল লাগে আর বাস স্মার্ট ইপিন ঢাকে চাও পারো আপনার লুক তো কোন নিশ্চয় কেন আরবো আরে আমি আমি ইয়াৰে মানুহ আমাক যেতিয়া আপোনালোকে চশমা পিন্ধিলে ধৰিব নোৱাৰিবও মানে কিছুমানে হয়নে সেইকাৰণে খুলি দিয়ে কৈ দিলোঁ আৰু হয় টু খুলি টুপিটো খুলি দিলোঁ বাবাক বাবাই লাগিব আৰু বাবা বুলিয়ে জানে না গ্ৰাহকসকলক কি ক'ব তেওঁ যিসকলে দূৰৰ পৰা আহিম বুলি ভাবি আছে কেনেদৰে আহিব লাগিব তেওঁলোকে যেতিয়া সময় পায় তেতিয়া কাষ্টমাৰকেইটা আহিলেই হৈ যাব মানে আমাৰ দিনত মাছ মাংস এইবুল থাকে যিমান লাগে সিমান দিব পাৰো আমি অলপ ভাল লাগে আৰু তাকো অলপ পাক খাইছে না সেইকাৰণে মই ইয়াৰ দৰে ৰাখি দিছো মানে ছেইম ষ্টাইলত আছে চুলিটো মালিংগাৰ চুলিৰ দৰে এইটো নিজে নিজে হৈছে এইটো কোনো ষ্টাইল কৰা নাই মানে এইটো নিজে নিজে মোৰ জীৱনত আৰু মোৰ হেঁপাহ আৰু কি আৰু মানুহৰ লগত যাতে মিলি থাকিব পাৰোঁ আজিকালিতো মানুহৰ লগত মিলিবই নোৱাৰি হয়নে নহয় মই যে ইমান কাষ্টমাৰৰ লগত মিলি আছোঁ মোৰ সেইটোৱেই লাভ হয়নে সেইটোৱে মোৰ ভাগ্য আৰু অঁ ভাল লাগে কাষ্টমাৰকেইটা ডেইলি আহে ইয়াত ডেইলি অহা মানুহ বহুত আছে সেই ল'ৰাটোৱে ডেইলি আহে হয়নে ভাইটি ভাল পালেহে আহিবা বেয়া পালেতো নাহিবা নহয়